নমস্কাৰ খবৰ হুবহু ষ্টুডিঅ'ত মই ৰশ্মিতা আৰম্ভণিতে এক ব্ৰেকিং নিউজ। মণিপুৰৰ ইম্ফলত ভয়ংকৰ বোমা বিস্ফোৰণ, নিউজ এটিনৰ হাতত আহি পৰিছেহি বিস্ফোৰণৰ মুহূৰ্তৰ চি চি টিভি ভিজুৱেলছ। আৰু বিস্ফোৰণত গুৰুতৰভাৱে আহত হৈছে চাৰিজন গোৱাৰক্ষী আৰু এজন সাধাৰণ লোক। ইম্ফলৰ থাংগল বজাৰত সংঘটিত হৈছে বিস্ফোৰণৰ ঘটনা, আহতসকলক ততালিকে হস্পিটেলত ভৰ্তি কৰা হৈছে। বিস্ফোৰণৰ ফলত বিস্তৰ ক্ষতি সাধন হয়। ঘটনাস্থলীত উপস্থিত হৈছে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং। ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। পুনৰবাৰ জনাইছো, আৰু বিস্ফোৰণ আহি পৰিছে চি চি টিভিৰে ভিজুৱেলছ আমি দেখুৱাইছো। যি স্থানত আৰু যি সময়ত এই বোমা বিস্ফোৰণ সংঘটিত হৈছিল সেই সময়ৰ দৃশ্য দেখুৱাইছো। নিউজ এইটিনত আহি পৰিছেহি বিস্ফোৰণৰ মুহূৰ্তৰ দৃশ্য। মণিপুৰৰ ইম্ফলত এই ভয়ংকৰ বোমা বিস্ফোৰণ, বিস্ফোৰণত আহত হৈছে চাৰিজন গোৱাৰক্ষী আৰু এজন সাধাৰণ লোক। ইম্ফলৰ থাংগল বজাৰত এই বোমা বিস্ফোৰণ, আহতসকলক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰা হৈছে। বিস্ফোৰণৰ ফলত বিস্তৰ ক্ষতি সাধন হৈছে সেই অঞ্চলত। ঘটনাস্থলীত উপস্থিত হৈছেগৈ মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং। ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। ইম্ফলত এয়া বোমা বিস্ফোৰণ ঘটনা দেখুৱাইছো দৃশ্যাংশ। এটা সময়ত যি সময়তে বোমা বিস্ফোৰণ সংঘটিত হৈছে সেয়া চি চি টিভি ভিজুৱেলছ আহি পৰিছে। ইম্ফলৰ থাংগল বজাৰত এই বিস্ফোৰণ কাণ্ড সংঘটিত হৈছে। যি ঘটনাত ইতিমধ্যেই আঘাতপ্ৰাপ্ত হৈছে চাৰিজন গোৱাৰক্ষী আৰু এজন সাধাৰণ লোক। যিহেতু এক ব্যস্ততাপূৰ্ণ অঞ্চল এয়া থাংগল বজাৰ, ইম্ফলৰ থাংগল বজাৰত এই বোমা বিস্ফোৰণ ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈ অনুসন্ধান আৰম্ভ কৰিছে। আৰু ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছেগৈ মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং। সমগ্ৰ ঘটনাৰ তদন্তৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। দুটা দৃশ্য আমি দেখুৱাইছোঁ, এফালে বোমা বিস্ফোৰণৰ পাছৰ দৃশ্য আৰু এটা হৈছে বোমা বিস্ফোৰণৰ সময়ৰ মুহূৰ্ত যি চি চি টিভি কেমেৰাত বন্দী হৈছে। কিমান ভয়ংকৰ আছিল এই বিস্ফোৰণ আৰু প্ৰচণ্ড জোৰেৰে এই বিস্ফোৰণ সংঘটিত হোৱাৰ পিছত এই স্থানীয় ৰাইজে ততাতৈয়াকৈ স্থান ত্যাগ কৰিছে। কিন্তু এই ঘটনাত ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে চাৰিজন আৰক্ষী। ইতিমধ্যেই তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আন এক ব্ৰেকিং নিউজ, দ্বিখণ্ডিত হ'ল কৃষক মুক্তি সংগ্ৰাম সমিতি। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰা বিভক্তি হৈ নতুন এটা সংগঠন গঠন কৰা হৈছে। নতুন এই সংগঠনটোৰ নাম হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতি প্ৰগতিশীল। কে এম এছ এছ ত্যাগ কৰা একাংশ গঠন কৰিছে নতুন সংগঠন। কে এম এছ এছত অখিল গগৈৰ একনায়কত্ববাদ চলাৰ অভিযোগ। কে এম এছ এছ বৰ্তমান কৃষকৰ সংগঠন হৈ থকা নাই, অখিল গগৈৰ ব্যক্তিগত সংগঠনলৈহে ৰূপান্তৰিত হৈছে কে এম এছ এছ। নতুন সংগঠন খুলি বিতুষ্ট হৈছে নেতা আৰু তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে একনায়কত্ববাদ চলিছে কৃষক মুক্তি সংগ্ৰাম সমিতিত আৰু সেইবাবে দ্বিখণ্ডিত হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতি। আৰু নতুন এটা সংগঠন তেওঁলোকে গঠন কৰিছে আৰু এই সংগঠনটোৰ নাম দিয়া হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতি প্ৰগতিশীল। 2005 চনতেই গঠন হোৱা, কৃষকৰ নাম লৈ গঠন হোৱা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে পৰৱৰ্তী সময়ত আমি দেখিলোঁ কৃষকৰ নাম লৈ গঠন হোৱা এটা সংগঠন যিহেতু কৃষকৰ উন্নয়নৰ হৈ কাম কৰিব লাগিছিলে। কিন্তু কালক্ৰমত আমি দেখা পালোঁ তেওঁলোকে কৃষকৰ সামাজিক উন্নয়ন, অৰ্থনৈতিক উন্নয়নৰ মানে এই দিশটোৰ প্ৰতি সম্পূৰ্ণ পিঠি দি কেৱল মাত্ৰ তেওঁলোকে ৰাজপথলৈ আন্দোলন কৰিবলৈ আহিলে। যেতিয়াই যি সময়ত কৃষকৰ পথাৰত আন্দোলন হ'ব লাগিছিলে সেই সময়ত পথাৰত আন্দোলন নহৈ সেই আন্দোলনটো ৰাজপথলৈ আহিলে। আমি যিহেতু কৃষক মুক্তি আমাৰ আমি অতীতৰ আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰাই অহা, সেইকাৰণে আমি ভাবিছোঁ আমাৰ লগত এই কৃষক সংঘ নামটো সকলো সময়তে আমি জড়িত থাকিবই লাগিব। আৰু যিহেতু আমি প্ৰগতিৰ কাৰণে কাম কৰিম, কৃষকৰ প্ৰগতিৰ কাৰণে কাম কৰিম, সেইকাৰণে আমি ভাবিছোঁ এই প্ৰগতিশীল নামটো আমি লগাই দিছোঁ কৃষক মুক্তি সংগ্ৰাম সমিতি প্ৰগতিশীল। এতিয়া বৰ্তমান কৃষক মুক্তি সংগ্ৰাম সমিতিটো এটা গণতান্ত্ৰিক আন্দোলন নহয়, ঠিক মানে এজন একনায়কত্ববাদী নেতাৰ মানে অকল এটা সংগঠন, ব্যক্তিগত সংগঠনলৈ মানে পৰিৱৰ্তন হৈছে। যিকোনো সিদ্ধান্ত কেৱল তেওঁ মানে তেওঁই লয়, স্বেচ্ছাচাৰীভাৱে লয়। ইয়াৰ উদাহৰণ আমি বিগত সময়ত অসম ৰাজ্যে আৰু আমিও প্ৰত্যক্ষ কৰিছোঁ। ইলেকশ্যনৰ সময়ত আপোনালোকে দেখিছে নিৰ্বাচনৰ সময়ত তেওঁ বিশেষ এটা ৰাজনৈতিক দলক ভোট দিবলৈ অনুৰোধ কৰাটো ৰাইজে প্ৰত্যক্ষ কৰিছে। সেইকাৰণে আমি ভাবিছোঁ তেখেতে সকলো অসমৰ জনসাধাৰণৰ মতামতৰ উপেক্ষা কৰি তেওঁ নিজস্ব মতামতেৰে বিশেষ এটা ৰাজনৈতিক দলৰ ভোট দিবলৈ কোৱাটো কি যুক্তিসংগত হ'ব পাৰে সেই কথাটো অসমে আৰু ৰাইজে নিজে বিচাৰ কৰক। মহানগৰীত ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে ডি পি এছৰ বাছ। দুৰ্ঘটনাত আহত হৈছে 14 জনকৈ ছাত্ৰ ছাত্ৰী। গড়চুকৰ লালুং গাঁৱৰ এন পি এছ স্কুলৰ সন্মুখত সংঘটিত হৈছে দুৰ্ঘটনাটি। আহত ছাত্ৰকেইজনৰ এক্সেল কেয়াৰ হস্পিতালত ভৰ্তি কৰা হৈছে। দুৰ্ঘটনাত পতিত হৈছে ডি পি এছৰ দুখনকৈ বাছ। দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে এজন চালকে। এজন চালকক ইতিমধ্যে আৰক্ষী আটক কৰিছে।
দুখনকৈ স্কুল বাছ ডিপিএছৰ দুৰ্ঘটনাত পতিত হৈছে। ভয়ংকৰ দুৰ্ঘটনাই মহানগৰীত 14জনকৈ ছাত্ৰ ছাত্ৰীৰ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছে। গড়চুকৰ লালুং গাঁৱৰ এন পি এছ স্কুলৰ সন্মুখত এই দুৰ্ঘটনা আৰু দুৰ্ঘটনাত পতিত হোৱা বাছখনৰ দৃশ্য আমি দেখুৱাইছোঁ। ছাত্ৰ ছাত্ৰী কেইজনক আঘাতপ্ৰাপ্ত ছাত্ৰ ছাত্ৰীসকলক এক্সেল কেয়াৰ হস্পিটেলত ভৰ্তি কৰা হৈছে। দুখনকৈ বাছ ডি পি এছৰ বাছ দুৰ্ঘটনাত পতিত হৈছে আৰু এজন চালকে ইতিমধ্যে পলায়ন কৰিছে যদিও আনজনক আৰক্ষীয়ে কৰাটো কৈছে। আন এক গুৰুত্বপূৰ্ণ খবৰ, তৰুণ গগৈ হ'ব প্ৰদেশ কংগ্ৰেছৰ অন্তৰ্বৰ্তীকালীন সভাপতি। সোনিয়া গান্ধী সাক্ষাতৰ